কৰিব পৰা নাই সুস্থ মগজত কৰি আছো যত্ন ধ্যান ৰাখিব নিজ ধৰ্মত মই আছো ঘৰত মোৰ মন ৰাস্তাৰ মাজত মা দেউতাৰ বাহিৰে নাথাকো কাৰো ৰেট তলত ভাৱনাবোৰ ওলাইছে উচ্চত যেতিয়ালৈকে নষ্টপ তেতিয়ালৈকে কৰ্ম কাণ্ড নন ষ্টপ নিজৰটো পাহৰি লগ কৰিছো ইগনোৰ কৰি চব anytime কাৰণ পালে hip hop we got freestyle rhyming সিহঁতৰ চলে with smoke নালাগে no wrong এনে feelings কৰিলো ব্লক ইমান সহজ নহয় ৰেপ কৰি সন্মান পোৱাটো সমাজত ইমান সহজ নহয় ৰেপ কৰি সন্মান পোৱাটো সমাজত পৃথিৱী জন্ম অকলে মৃত্যু অকলে দেহতে থকালৈকে কাৰোৰে সঁহাৰি নালাগে ৰৈ নাচ পাছতে ভুল কৰি পালো শিক্ষা একেটা ভুল নকৰো আগলে যেনেদৰে জানো পানী কেনেদৰে হৈ তুলিছে নেদেখা জনে সকলো হিচাপ ৰাখিছে পাপ নকৰাবোৰে সকলো বেছি ভুগিছে দুখীয়ে দুখ কোনে কিমান দেখিছে চৰকাৰে আমাৰ পৰা লৈ আমাকে লুটিছে পকৰে লাগিছে ভাগ্য লাগিব প্ৰতিটো দুজনে মা দেউতাক চাকৰি পাবলে কমাই দিলো ঘৰৰ পৰা বাহিৰত ওলাবলে বহিবলে সহজ নহয় থৈছে এৰিবলে শুদ্ধ পথত থাকি মই কাম কৰো কমি নহয় মোৰ খাবলে নাম লৈ একো মই লিখা নাই নাজানো কিছুমানৰ গাঁঠিব লাগিছে নটা বাজিলে ফোন আহিলে জানৰ ঘণ্টা মাতিছে সঁচাটো বকিবলে নালাগে ষ্টেজ নালাগে মাইক মা পাপা ভগৱানৰ মোক লাগিছিল কথা মৰম তাইক লাগিছিল চেক্স মাৰি ক্ৰাইম নাই কোনো হিচাপ কিমান কৰিলো মই সৰু পৰা ক্ৰাইম দুটোৱে গ'ল অন্ধকাৰ সমাজৰ মাজত মোৰ বিচাৰি দিনে ৰাতি কৰিছো কষ্ট পাইছো কষ্ট তথাপিও ধৰিছো ধৈৰ্য কৰিছো ধৈৰ্য লাহে লাহে বাঢ়িছে বয়সৰত মাক দেউতাৰ বিচাৰ মোৰ ওপৰত মই কৰিব লাগে জব এই চব কথা শুনি মোক কষ্ট হ'ব ধৰিছে ধীৰে ধীৰে নষ্ট অতীতত কৰা ভুলবোৰ বৰ্তমান সময়ত কৰিব বিচাৰো শুদ্ধ ভৱিষ্যত দেখা নাই দেখিছো মই সপোন দেখা থোৱা নাই কোনো কষ্ট কাম কৰিলে বুজিবি কষ্টৰ আচল মূল্য কোন কিমান সন্মানৰ চিত্ৰ ভালদৰে জানো মই নহয় মূৰ্খ তোৰ দৰে আছে মোৰো দুটা কৈছো মই দেখিছো কোনে কৰে ভাৱ কোনে কৰে পুণ্য তোৰ দৰে আছে মোৰো দুটা কৈছো মই দেখিছো কোনে কৰে ভাৱ কোনে কৰে